ঘণ্টাত 50 কিলোমিটার বেগত ধুমুহা। অসমৰ আটাইকেইখন জিলাতে হ'ব মুখলধাৰ বৰষুণ। বিজুলী ঠেৰেকনিৰ লগতে হ'ব ভয়ংকৰ ধুমুহা। 22 এপ্ৰিললৈ জাৰি কৰা হৈছে ৰেড এলাৰ্ট। অসমৰ কোনকেইখন জিলাত হ'ব ধুমুহা সবিশেষ জনাইছো, ভিডিঅ'টো শেষৰলৈকে চাব, লগতে ভিডিঅ'টো এটা শ্বেয়াৰ কৰি সকলোকে জনাৰ সুবিধা কৰি দিব। আকৌ আহি আছে শিলাবৃষ্টি, 45ৰ পৰা 50 কিলোমিটাৰ গতিবেগত আহিব ধুমুহা। আগজাননী দিলে বতৰ বিজ্ঞান বিভাগে, বংগোপসাগৰ পৃষ্ঠৰ পৰা 4.9 কিলোমিটাৰ গতিবেগত উৎপত্তি হোৱা ধুমুহাৰ ফলত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য অৰুণাচল প্ৰদেশ, ত্ৰিপুৰা আৰু অসমত ধুমুহা বৰষুণৰ প্ৰভাৱ পৰিব। ৰাজ্যত পুনৰ ধুমুহা বৰষুণ শিলাবৃষ্টি হোৱাৰ সম্ভাৱনা। বংগোপসাগৰ পৃষ্ঠৰ পৰা 4.9 কিলোমিটাৰ গতিবেগত উৎপত্তি হোৱা ধুমুহাৰ ফলত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য অৰুণাচল প্ৰদেশ, ত্ৰিপুৰা আৰু অসমত ধুমুহা বৰষুণৰ প্ৰভাৱ পৰিব। বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ বতৰ বিজ্ঞানীয়ে জানিবলৈ দিয়া মতে, দেওবাৰে বৰঝাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত প্ৰায় 1 মিনিট সময়ত 43 কিলোমিটাৰ গতিবেগত ধুমুহা বলিছিল আৰু সেই সময়ত 1.4 মিটাৰ শিলাবৃষ্টি হৈছিল। তাৰ লগতে 59.6 মিলিমিটাৰ বৰষুণ হৈছিল। সাগৰ পৃষ্ঠত উৎপত্তি হোৱা ধুমুহাৰ ফলত আগন্তুক 24 ঘণ্টাত উজনি অসম, নামনি অসম আৰু বৰাক উপত্যকাৰ কিছু জিলাৰ কিছু ঠাইত 45ৰ পৰা 50 গতিবেগৰ ধুমুহাৰ লগতে প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে। আকৌ আহি আছে শিলাবৃষ্টি, 45ৰ পৰা 50 কিলোমিটাৰ গতিবেগত আহিব ধুমুহা। আগজাননী দিলে বতৰ বিজ্ঞান বিভাগে, বংগোপসাগৰ পৃষ্ঠৰ পৰা 4.9 কিলোমিটাৰ গতিবেগত উৎপত্তি হোৱা ধুমুহাৰ ফলত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য অৰুণাচল প্ৰদেশ, ত্ৰিপুৰা আৰু অসমত ধুমুহা বৰষুণৰ প্ৰভাৱ পৰিব। ৰাজ্যত পুনৰ ধুমুহা বৰষুণ শিলাবৃষ্টি হোৱাৰ সম্ভাৱনা। বংগোপসাগৰ পৃষ্ঠৰ পৰা 4.9 কিলোমিটাৰ গতিবেগত উৎপত্তি হোৱা ধুমুহাৰ ফলত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য অৰুণাচল প্ৰদেশ, ত্ৰিপুৰা আৰু অসমত ধুমুহা বৰষুণৰ প্ৰভাৱ পৰিব। বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ বতৰ বিজ্ঞানীয়ে জানিবলৈ দিয়া মতে, দেওবাৰে বৰঝাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত প্ৰায় 1 মিনিট সময়ত 43 কিলোমিটাৰ গতিবেগত ধুমুহা বলিছিল আৰু সেই সময়ত 1.4 মিটাৰ শিলাবৃষ্টি হৈছিল। তাৰ লগতে 59.6 মিলিমিটাৰ বৰষুণ হৈছিল। সাগৰ পৃষ্ঠত উৎপত্তি হোৱা ধুমুহাৰ ফলত আগন্তুক 24 ঘণ্টাত উজনি অসম, নামনি অসম আৰু বৰাক উপত্যকাৰ কিছু জিলাৰ কিছু ঠাইত 45ৰ পৰা 50 গতিবেগৰ ধুমুহাৰ লগতে প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে।